বহুতে কয় ঔটেঙা গছৰ তলত হেনো ভূত থাকে আপুনি বাৰু এই কথাটো বিশ্বাস কৰেনে আমাৰ আইতায়ো বহু সময়ত কৈছিল ঔটেঙা গছৰ তললৈ নাযাবি তাতে ভূতে বাস কৰে কিন্তু মই হ'লে সেই কথাটো বিশ্বাস নকৰোঁ আপুনি যদি বিশ্বাস কৰে কমেণ্টত লিখিব এবাৰ ডাল ভৰি লাগি থকা এই ঔজোপালৈ ভালদৰে চাওকচোন সমাজসেৱিকা তথা লেখিকা গীত কামৰূপা বাইদেউৰ ঘৰলৈ আহিছিলোঁ তেওঁৰ ঘৰ ৰঙিয়াত আৰু ৰঙিয়াত তেওঁৰ ঘৰলৈ আহি দেখিলোঁ এই সুন্দৰ ঔ গছজোপা বাইদেৱে কলে ঔ খাই যিহেতু ভালেই পোৱা কেইটামান লৈ যোৱা বাইদেউহঁতৰ ঘৰৰ চাদৰ পৰা ঔটেঙাসমূহ ঠিক এনেদৰে ছিঙিব পাৰি মই সুধিলো ঔ গছত বাৰু ফুট থাকে বিশ্বাস কৰে নহয় আম অমিতা মধুৰিআমেৰে ভৰি আছে ঘৰখন এখন অসমীয়া ঘৰে কেতিয়া পূৰ্ণতা পায় এয়া বাইদেউৰ স্বামীৰ উত্তৰ উত্তৰে গৰু প্ৰবাদটো শুনি কেনেকুৱা লাগিল জনাব লগতে পুনৰবাৰ সুধিছোঁ আপুনি বাৰু ভোট বিশ্বাস কৰে নে নকৰে মানে ঔটেঙা গছৰ তলত ভোট থাকে বিশ্বাস কৰেনে